পিঠপিনে খুড়ি খাই আছে আমাৰ কমলা দেখিছে বগৰী ইমানে খক যিহেতু গছটো হিলা দিছে বান্দৰক বান্দৰতকে কম নহয় তো নমস্কাৰ মানে অকল কি খবৰ আশা কৰো সকলে ভালে আছে ভালে থাকক চব গাইজ আজি আমি আহিছোঁ গৰমপানে ইয়াতে গৰমপানী দি যাব আহিছোঁ চ গৰমপানী চাব আহিছোঁ গৰমপানী বহুত দিন অহা নাই চ আশা কৰি আছিলোঁ আহিম আহিম বুলি কি আজি ফাইনেলি আজি আহি পাইছোঁ আজি এক গাড়ী মানুহ আহিছোঁ চ যাম এতিয়া মজাকৈ চ এইপিনে চাই লওক কি কি বস্তু ইয়াত পোৱা যায় গৰমপানীত চ এইকেইটা গোটেই অল এভ্ৰিথিং লিখা আছে চ ইয়াত দেখা পোৱা যায় আৰু এইপিনে আছে এটা ব্ৰিজ চ দলং এখন আছে দলংখন পাৰ হৈ যাব লাগে দলংখন বহুত পুৰণা হ'ল অৱশ্যে দেখিছে নহয় কেনেকুৱা হেৰি হৈ গৈছে আৰু তলে দি আছে এখন সৰু মৰু নৈ চ এইপিনে আছোঁ আমি বঢ়িয়াকৈ এইপিনে দি গৈ আছোঁ পিছপিনে আৰু মানুহ আহি আছে নদীখন চাই লওক প্ৰথম আমাৰ বছ চব অ' গাছ সেইটো চাই লওক কিবা এটা বস্তু দেখিছোঁ গৰমপানী যাব আহি এইটো কিবা এটা বস্তু ৰ'ব আপোনালোক দেখাই আছোঁ কিবা এটা বস্তু দেখিলোঁ চ' গৰমপানীত প্ৰথম আহি পিনে দেখিলোঁ এইটো কি কয় এইটো কি হয় চ' সেইটো দৈ এইটো কেটুৱা হয় আপোনালোকে চাই লওক বৈ আছে সেইটো কেৰকেটুৱা গাইছে দৈ চ' কেৰকেটুৱা দেখি পাই গ'লোঁ প্ৰথম আহি পিনে এতিয়া যাম ডাইৰেক্ট গৰমপানী এইটো গৰমপানী পুখুৰীটো যোনটো আছে উতৰি থাকে এনি টাইম পানী কিহৰ চ' আৰু কি কি বস্তু দেখি পাম একো আৰু এটা কেৰকেটুৱা দেখি পালোঁ আৰু এইপিনে আৰু ৰাস্তা আছে এইপিনে আৰু নাযাওঁ বেছি দূৰ চ' এইপিনে দি গৈ থাকোঁ এইটো আছে আপোনাৰ পুখুৰীটো এইটো আছে পুখুৰী গৰমপানী অহৰ ভিতৰত গা ধোৱা কঠোৰভাৱে নিষেধ চ' ইয়াত গা ধোৱা মুখ ধোৱা কঠোৰভাৱে নিষেধ কৰা আছে চ' এইটোৱে হৈছে গৰমপানী পুখুৰী চ' পানীকেইটা কিহৰ কাৰণে উতলি আছে মই এতিয়ালৈকে গম নাপাওঁ লাইফত যিহেতু প্ৰথমবাৰ আহিছোঁ পানীকেইটা বোলে অট'মেটিক চ' অট'মেটিক যেতিয়া তোমাৰ আপোনাৰ উতলি আছে এইটো চাই লওক আপোনালোকে পূৰা উতলি আছে পানীটো এইটো চব গাইছ কেনেকৈ উতলিছে পানীটো চব পানীটো অগাইছে একদম কুহুমীয়া গৰম টাইপৰ পূৰা কুহুমীয়া গৰম অকণমানো হেৰি নাই চব এইপিনে দাদা খুৰী চব আছে বাইহেঁতি আছে গা ধোৱাটো নিষেধ লিখি দিছে আগপিনে দেখোন এতিয়া গা ধুব পাৰে উঠাই নি বাহিৰত ধুব পাৰে ইয়াত নোৱাৰে চব মুখ হাত মজাকৈ ধুই দিলোঁ এতিয়া এইপিনে আছে জোনগা দলং এইপিনে আছে জোনগা দলং চব জোনগা দলং উঠিবলৈ যাওঁ সেইপিনে খুৰী খাই আছে আমাৰ কমলা পূৰা কমলা খাই আছে ভাগিন আহি যোৱা সেইটোতো দাম আৰু ডাঙৰ ডাঙৰ ভাগিন তই এতিয়া ডাইৰেক্ট সেইটো এটা ভাগিন আছে ভাগিনে পূৰা মানে পানীটো যিটো উতলি আছে চৌ উতলাটো ভালকৈ ভিডিঅ' চিডিঅ' কৰি আছে চ' গৰমপানী পুখুৰীটো চূণশিল থকাৰ বাবে পূৰা উতলি আছে দাদাক সুধিলোঁ মই জাজ নাও আগে মই জোনগা দলঙত উঠিলোঁ সেইটো হৈছে নতুন জোনগা দলং আপোনাক ইয়াৰ পৰা উঠাই পিনে চাওঁ উঠি পিনি ওপৰৰ পৰা উঠি পিনে চাম কেনেকুৱা লাগে তলত ভিউ চকাইছোঁ মই দৌৰ দি দিছোঁ মোক ভয় লাগে কিন্তু মোক ভয় নালাগে গাইছোঁ
সো গাইজ মই তোমাৰ হৈ গলি গুটে ভাগি নাহি আছে আহি পিনে সো এখন নদী পিনে দি বগিছে পিনে দি জুলগাত লং বনাই দিছে সো বহুত ভাল লাগিছে এ মামা আজি প্ৰথম দিন আহিছো জব মামা কৰব ফটো মাৰি দিও ভাগিনক তো ভাগিনক ফটো মাৰি দিও প্ৰথম কৰব দুই পকৰ মাৰি দিলো সো ভাগিনক ফটো চটো মাৰিলা মাৰিলো মাৰাই হৈ গ'ল তো মই ওপৰ উঠি পিনে ওপৰৰ পৰা দৃশ্যটো দেখাম কেনেকুৱা দেখাই ওপৰৰ পৰা গাইজ ওপৰ পিনে পাছত কিমান মজা দেখাই গাইজ সো এইটো হৈছে গৰমপানী পুখুৰী আৰু এইটো পিনে আছেতো আপোনাৰ জুনগা দলংখন দলংখন সো এইপিনে আছে সো ভিতৰ পিনে তলা লগা পায় সো এনেই তলা লগা আছে এইপিনে আপুনি চাই লওক ধুনীয়াকৈ সো এতিয়া তলত যাওঁ উপায় নাই আৰু যিহেতু তলা লগা সো সেইপিনে মোৰ বাই দেখিছা জুলনাত সৰু ল'ৰা ছোৱালীৰ নিচিনা উঠি পিনে ঝুলি আছে ঝুলু ঝুলু কৰি আছে এতিয়া দেখিছে সৰু ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালীৰ নিচিনা কেনেকুৱা ঝুলু ঝুলু কৰি আছে আজি বেছি দেৰি ইয়াত গৰম পানীত ৰখিব নোৱাৰোঁ যিহেতু আমি আলহী ঘৰে বহিছোঁ যদি মেলা মাতি যাম এতিয়া চ' সেইটো কাৰণে বেছি নহয় 10 মিনিটমান অঁ যিহেতু মামীৰ মাকহঁতৰ ঘৰ যাম সেইটো কাৰণে দেৰি কৰিব নোৱাৰোঁ জল্দি যাম আৰু জল্দিকৈ আহিম ইয়াত মিনিমাম 20 মিনিট এইটো দেখিছে বগৰী ইমানে খক যিহেতু গছটো হিলা দিছে বান্দৰক বান্দৰতকৈ কম নহয় সো আজির ভিডিওটা কেনে পালে চাই কব যদি ভাল লাগে লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব করব না পাইব সো আজির ভিডিওটা আপনাদের কাছে বাই বাই গাইস।